নমস্কাৰ আজি মই বন্ধাকবিৰ পৰা বনাব পৰা এটা ৰেচিপি শেয়াৰ কৰিছো এনেকৈ বনাই ফ্ৰাইড ৰাইজৰ লগতো খাব পাৰি বা খুব ধুনীয়াকৈ সন্ধিয়া বা আবেলি বনায়ো প্লেনকেও তেনেকৈ খাব পাৰি ইয়াৰ কাৰণে এটা মই বন্ধাকবি লৈছো আৰু বন্ধাকবিটো খুব ভালদৰে ধুই লৈছো এই গোটেই বন্ধাকবিটো মই ব্যৱহাৰ নকৰো ইয়াৰ এফালহে মই ব্যৱহাৰ কৰিম এতিয়া মই প্ৰথমতে বন্ধাকবিটো সৰু সৰু সাইজত কাটি লৈছো বন্ধাকবিটো মই খুব ধুনীয়াকৈ মিহি মিহিকৈ কাটি লৈছো যিমান পাৰি মিহি মিহিকৈ বন্ধাকবিটো কাটি লৈছো চপাৰ থাকিলে আপোনালোকে চপাৰটো চপ কৰিব পাৰে নহলে ৰুকনিৰ যিটো ডাঙৰ সাইড আছে এই ডাঙৰ সাইডটো ৰুকি ল'ব পাৰে খালি ৰুকি লওঁতে বা চপ কৰোঁতে যাতে বেছি পানী পানী হৈ নাযায় সেইটো কথা ভালকৈ মন কৰিব নহলে পাছত অসুবিধা হ'ব এয়া মই গোটেইখিনি সৰু সৰুকৈ কাটি লোৱাৰ পিছত ইয়াতে মই ধনিয়াৰ পাত দিলো দুটা জলকীয়া দি দিছো সৰু সৰুকৈ কাটি আৰু এটা মই গাজৰ লৈছিলো গাজৰটো মই সৰু সৰুকৈ কাটি ইয়াতে দিছো আপোনালোকে ৰুকনিত ৰুকিও দিব পাৰে এতিয়া ইয়াতে এচামুচ আদা নহৰু পেষ্ট জালুকৰ গুৰি আৰু অকণমান চিলি ফ্লেক্স দিছো ইয়াৰ হলনি ৰঙা জলকীয়া গুৰিও দিব পাৰে এতিয়া ইয়াতে মই বাইন্ডিঙৰ কাৰণে 2 চামুচ ময়দা 2 চামুচ কৰ্ণফ্লাৱাৰ আৰু 2 চামুচ পিঠাগুৰি দি গোটেইখিনি প্ৰথমতে ভালদৰে মিক্স কৰি লৈছো আৰু মাঞ্চুৰিয়ানৰ বলছখিনি বনাবৰ কাৰণে ইয়াতে আমি অকণো পানী ব্যৱহাৰ নকৰো এতিয়া ইয়াত প্ৰয়োজন মতে নিমখ দি গোটেইখিনি প্ৰথমতে ভালদৰে এনেকৈ মিক্স কৰি চাইছো আৰু এচামুচ পিঠাগুৰি ইয়াতে মই দি দিছো আৰু ইয়াত আপোনালোকে কৰ্ণফ্লাৱাৰ হনলি কণিও ব্যৱহাৰ কৰিব পাৰে আৰু একেবাৰতে ময়দা বা পিঠাগুৰি বা কৰ্ণফ্লাৱাৰ দি নিদিব নহলে পিছত গৈ বলছখিনি টেষ্টটো গৈ ভাল নহব আৰু এনেকৈ হাতেৰে কৰি চাওঁতে খুব ধুনীয়াকৈ আছক বল এটাৰ শেপত বান্ধ খাইছে তাৰ মানে এইখিনি আমি বলছখিনি বনাবৰ কাৰণে ৰেডি হৈ গৈছে এতিয়া মই হাতখন ধুই লৈ সৰু সৰু সাইজত গোটেই বলছখিনি ৰেডি কৰি লৈছো আৰু এইখিনি আমি লগে লগে ফ্ৰাই কৰিম নহলে পিছত পাচলি আৰু নিমখৰ পৰা পানী উলাই পিছত বলখিনি ফ্ৰাই কৰিবৰ কাৰণে অসুবিধা হ'ব আৰু গোটেই বলখিনি বনাই লোৱাৰ পিছত মই তেলখিনি আগতীয়াকৈ ভালকৈ গৰম হ'বলৈ দিছিলো এতিয়া প্ৰথমতে 4-5টা মানকে দি এইখিনি এনেকৈ ফ্ৰাই কৰি লৈছো আৰু গেছটো কমাই ৰাখিছো বহুত বেছি জুইত যদি আমি ফ্ৰাই কৰো তেতিয়া ওপৰটো ৰঙচুৱা হ'ব কিন্তু ভিতৰটো গৈ ভালকৈ ফ্ৰাই নহবগে কেঁচা হৈ থাকিব গতিকে গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিয়ে গোটেই বলছখিনি এনেকৈ মই ফ্ৰাই কৰি ললো এতিয়া গোটেই বলখিনি ফ্ৰাই কৰি লোৱাৰ পিছত আমি গ্ৰেভিখিনি ৰেডি কৰিম 2 চামুচ তেল ভালকৈ গৰম হোৱাত ইয়াতে আদা নহৰু জলকীয়া আৰু পিয়াজ সৰু সৰুকৈ কাটি লৈছিলো গোটেইখিনি 1 মিনিট মান সময়ৰ কাৰণেহে ফ্ৰাই কৰিছো পাচলিৰ ভিতৰত ইয়াত মই লৈছো ক্যাপসিকাম গাজৰ আৰু পিয়াজ এইখিনি অলপ দীঘল দীঘলকৈ কাটি লৈছো আৰু মাঞ্চুৰিয়ানৰ গ্ৰেভিৰ কাৰণে এইখিনি বহুত বেছি সময় ফ্ৰাই কৰিব নালাগে মাত্ৰ 2 মিনিট মান সময় এইখিনি ফ্ৰাই কৰি ললো আৰু ইয়াতে মই অলপমান এতিয়া সস ব্যৱহাৰ কৰিম প্ৰথমতে ইয়াতে মই দিছো আধা চামুচ জালুকৰ গুৰি এচামুচ দিছো সয়া সস এচামুচ এয়া টমেটো কেচাপ এচামুচ দিছো ভিনেগাৰ ইয়াত আপোনালোকে ৰেড চিলি সস বা গ্ৰীন চিলি সসও দিব পাৰে কিন্তু মই জ্বলাটো অলপ কমকৈ ব্যৱহাৰ কৰিছো গতিকে ইয়াত দিয়া নাই এতিয়া গ্ৰেভিটো অকণমান ডাঠ হ'বৰ কাৰণে ইয়াতে মই এচামুচ কৰ্ণফ্লাৱাৰত আধা কাপ পানী ভালকৈ মিক্স কৰি লৈছো আৰু অকণমানকৈ এনেকৈ দি গোটেইখিনি ভালকৈ মিক্স কৰি ললো এতিয়া ইয়াতে মই আৰু আধা কাপ গৰম পানী দিলো যেহেতু এইখিনি আমি ফ্ৰাইড ৰাইজৰ লগত খাম গতিকে অলপ গ্ৰেভি ফৰ্মত ৰাখিছো লাষ্টত অকণমান নিমখ চেনি আৰু অকণমান চিলি ফ্লেক্স আৰু মাঞ্চুৰিয়ানৰ বলছখিনি দি গোটেইখিনি ভালকৈ মিক্স কৰি লৈছো একেবাৰে লাষ্টত ইয়াতে মই তিল দিলো আৰু গেছটো এতিয়া অফ কৰি সাৰ্ভিং প্লেট এখনলৈ গোটেইখিনি উলিয়াই ললো মাঞ্চুৰিয়ানৰ লগত খাবৰ কাৰণে পনীৰ ফ্ৰাইড ৰাইচ বনাইছিলো আৰু ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছো